Hello everyone, welcome to another vlog. Eto mor 3 number vlog hobo aru aji egraki mohilar ghorot ami goi asu aru hei mohila goraki byaktitto imane bishesh je teo nijor sabolombitar babe ek bishesh pot basi loise aru teo okol nijor bulie nohoy logote teo nijor groupot thoka an mohila hokoloru teo স্বাবলম্বিতার বাবে কিছুমান পথ বাছি দিছে আৰু সেইবোৰ কৰি তেওঁলোকে বহুত লাভৱান হৈছে আৰু তেওঁ অকল নিজৰ জাগাতে নহয় আনকি বেলেগ ৰাজ্যত আৰু লগতে বিদেশতো তেওঁ নিজৰ ব্যৱসায় স্থাপন কৰিছে তো তাৰ জৰিয়তে বেলেগ বেলেগ ধৰণৰ আৰু কিছুমান কাম কৰি আছে খেতি-বাতিৰ লগতে হওক তো লেটছ ষ্টাৰ্ট আমি যাওঁ এতিয়া সেই মহিলাগৰাকীৰ ঘৰত আৰু চাওঁচোন বাৰু তেওঁ কি কাম কৰে আৰু দুইজনে আমি একেলগে প্ৰায় ফিল্ডত যাওঁ আৰু কেতিয়াবা কেতিয়াবা আমি বেলেগকৈ গ'লেও আমি তথাপিও কিছুমান যিবোৰ বস্তু চাবলগীয়া থাকে কৰিবলগীয়া থাকে আমি ধুনীয়াকৈ আহৰণ কৰি লওঁ তো ফাইনেলি আমি আহি পালোঁ মই যাৰ কথা কৈ আছিলোঁ তেওঁ ব্যক্তিবিশেষ মহিলাগৰাকী তেওঁ এই মোৰ কাষতে আছে এওঁ হ'ল আমাৰ বিহগুৰি অঞ্চলৰে পুঠিমাৰী গাঁও পঞ্চায়তৰ বাসিন্দা কল্পনা দেৱী বাইদেউ নমস্কাৰ আমি আহিছোঁ বাইদেউৰ ইয়াতে কেনেধৰণৰ কি কি কাম কৰি আছে সেইটোৰ বিষয়ে অলপ বুজ ল'বলৈ আৰু লগতে আপোনালোকক দেখাম যে ইয়াতে বাইদেউ কি কি কাম কৰি আছে কেনেকুৱা কাপোৰ কি বৈছে আৰু ক'লে ক'লে এইবোৰ ব্যৱসায় কৰে আমি আহক আমি অলপ বাইদেউৰ পৰা বুজ লওঁ হয় বাইদেউ এইখন কি কৰি আছে ইয়াতে এই শালত কি লগোৱা আছে মুগাৰ ষ্টল ন কিমান দিন লাগে এইটো বনাওঁতে হয় আৰু এইটো ষ্টল বনাই কিমানকে আপোনালোকে বিক্ৰী কৰে 3000 কে বিক্ৰী কৰে নহয় জানো আৰু ক'ত বিক্ৰী কৰে আপোনালোকে হয় হয় বিদেশত মানে কোনবোৰ দেশত পঠিয়াই আপুনি এইটো এইটো কি বুলি ক'লে বাইদেউ হয় বহুত ধুনীয়া লাগিছে বাইদেউ আৰু বিশেষকে বিদেশলৈ মানে কোন জেগাত পঠিয়ায় আপুনি এইবোৰ হয় হয় আৰু আপোনাৰ যোগাযোগটো কেনেকৈ কৰে মানে বিদেশত যে আপুনি বেপাৰ কৰে সেইটো যোগাযোগটো আপুনি কেনেকৈ কৰে এইটো কি হয় বাইদেউ কটনৰ ষ্টল হয় এইবোৰ এইবোৰ কেনেকৈ বিক্ৰী কৰে আপোনালোকে 500কে বিক্ৰী কৰে এইটো লোকেল মাৰ্কেটতে বিক্ৰী কৰে নে এইটো বাহিৰলৈ যায় হয়
আগতে কৈছিলোঁ যে বাইদেউৰ লগত আৰু কেইগৰাকীমান মহিলা ইয়াত একেলগে কাম কৰি আছে, তাৰে ভিতৰত এগৰাকী এজনী বাইদেউ। বাইদেউ আপোনাৰ নামটো মীৰা দেৱী। আপুনি ইয়াতে কিমান দিন ধৰি কাম কৰি আছে? এবছৰ হ'ল। আপোনাৰ গোটত মানে মহিলা আত্মসহায়ক গোটত জইন কৰা কিমান দিন বা হ'ল? এইফালে এগৰাকী বাইদেউ আছে, আপোনাৰ নামটো বাইদেউ? জোনালী দেৱী। আপুনিও একেলগে একেলগে হয়। এখেতো আছে আৰু কি জানিবা, আৰু দুই তিনিগৰাকী হয়। আৰু উপৰিও আৰু কিছুমান কিছুমান বুলি নহয় বহুত কাপোৰ আমাৰ বাইদেউৰ হাতত ষ্টক আউট আছে। বলক আমি অলপ চাওঁ আৰু সেইবোৰ কাপোৰৰ বিষয়ে আমি অলপ বুজ লওঁ কি কি কাপোৰ আছে, অলপ সেইটোৰ বিষয়ে অলপ নিৰীক্ষণ কৰোঁ আমি। আৰু এইটো কি কাপোৰ হয়? কিমানকে এইটো বিক্ৰী কৰা হয় বাৰু? 3,500। এইটোৰ বেপাৰ আপোনালোকে ইয়াতে কৰে, বাহিৰত কৰে? এইবোৰ কি বুলি ক'লে বাইদেউ? ষ্টল। আৰু এইযোৰ কি হয়? কটনৰ ন? আৰু আপুনি সেইটো ক'লে ডোৰমেট ন? ডোৰমেট, সেইটো কেনেকৈ বিক্ৰী কৰে আপোনালোকে? 120কে। টেনছৰ এৰি চল হয়, দেখিবলৈ চেলেঙৰ নিচিনাই নহয় জানো? মই আৰু এটা কথা কৈ দিওঁ যে বাইদেউ, মই আগতে কৈছোঁ ভিডিঅ'টোত যে বাইদেউ বিভিন্ন দেশলৈও গৈছে আৰু বিভিন্ন ৰাজ্যলৈতো গৈয়ে থাকে। এইটো এটা উদাহৰণ বুলি ক'ব লাগিব যে বাইদেউ কোনো ভয় বা কুণ্ঠাবোধ নকৰাকৈ বিভিন্ন জেগালৈ যায়। আৰু তেওঁ বিশেষকৈ যোনবোৰ নেকি চৰকাৰী কিছুমান মেলাবোৰ হয়, সেই মেলাবোৰত গৈ তেওঁলোকে ষ্টল দিয়ে আৰু তাৰ দ্বাৰা ব্যৱসায় বাণিজ্যবোৰ কৰে। কেঁচা সূতাৰ গামোচা নহয়, এইটো 40 নম্বৰ সূতা। মানে কেনেকুৱা এইটো 40 নম্বৰ? হয় হয়, নিশ্চয়। আজিকালি বিশেষকৈ দেখা যায় যে বজাৰত পোৱা যোনবোৰ গামোচা, সেইবোৰ পানী মুচিলে, গাৰ পানী মুচিলে সেইটো শুহি নলয়। এয়া চব কেঁচা সূতাৰ গামোচা। হয়, ধুনীয়া লাগিছে বাইদেউ। কেচ ডিজাইন মানে ইয়াতে কি আছে এইটো কাপোৰত? ৰিহা হয়। এইটোৰ দাম কেনেকুৱা ৰাখে আপোনালোকে? 3,500। এয়া চাদৰ মেখেলা, এইটো কি সূতা? মাৰ্চাৰাইজৰ হয় ন? ইয়াতে আমি দেখিলোঁ বাইদেউ আমাক বহুতখিনি কথা জানিব দিলে। ইয়াতে লগতে
বহুত কাপোৰ আছে, এইখিনিয়ে নহয়, তথাপিও এদিন সময় কম পৰি যাব কথা কাপোৰবোৰৰ বিষয়ে জানিবলৈ। লগতে ইয়াতে কিছুমান সৰু সৰু ৰুমাল আছে, কি কওঁ মেছ, ল'ম বুলি ভাবিছা নেকি ৰুমাল? এখনমান লৈ যাওঁ নেকি বাইদেউ? এখনমান লৈ যাওঁ ন, এখন এখন ৰুমাল আহিছোঁ যেতিয়া লৈ যাওঁ বুলি ভাবিছোঁ। যিহেতু আমাৰ আত্মসহায়ক গোটৰ থকা বাইদেউসকলে বনাইছে, নিজে হাতে বনাইছে, গতিকে আমি এখনমান ল'লে আমাৰ কাৰণে ভালো হ'ব। আৰু আজিৰ ব্লগটো নিশ্চয় আশা কৰিছোঁ যে চাই ভাল লাগিল, আৰু খুব চবে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। আৰু আজি ব্লগটো ইয়াতে এণ্ড কৰিছোঁ, বাই বাই।